Hi, hello, namaskar. Welcome back to my YouTube channel. Aha koru apunalok sokolure bhal muru bhalle. Aji mane jubir logot korobat ene ulai jam buli bhabisilu but botor tu iman bhal nohoy to okoman botor tu sai asu bhal hole ulai jam. এই ফালে বৰমাহাতৰ এটা কুয়া আছে এতিয়া বেছি ইউজ নকৰে আগতে আমি আহিলে কুয়াৰ পানীৰে গাছা ধুইছিল পানীটো ইমান ঠাণ্ডা আছিল বাট এতিয়া ইউজ নকৰে বেছি এই ফালে মানে হোষ্টেল বনাব তো হোষ্টেলৰ কাম চলি আছে ওপৰত হিলিখাৰ গছত মানে ওচৰতে হিলিখা লাগি আছে তো এটা খাবৰ বাবে সিঙি ললো এবাৰ ওপৰলৈ যাওঁ ওপৰৰ পৰা অকণমান দেখাই দিও আপোনালোকক উপরলে অহাভাবে জুবিবাই ট্যাঙ্কিত পানি আছে না এবার চেক করে সব দিলে তো তাক চাই দিলু কার্টনত মানে মাটি ভরা কমান ইয়াতে খেতি করেছে তো দেখাই দিও রব কি কি করেছে ইয়াতে মানে ধুনিয়া কই পিঙ্ক রোজ দুটা ফুলি আছে আর ইয়াতে ভেন্ডিও লাগি আছে আর রব জলকিয়াও লাগি আছে দেখাই আছো আপনালোক এইয়া গছত জলকিয়া পকি আছে আর আমলখি ডালত এতিয়া আমলখি লগা নাই উলাই যাম যাম কই উলাই যাব পড়া নাই বতরটোর বাবে মুকু মানে এবার দেখাই দিলো আর আপনালোকক আজি মানে এথাই চলাই যাম তো দুইটা জলদি জলদি রেডি হও না জানো ইয়ার পর উলাম হে আর কিন্তু সাও যত ভাল লাগে তাতে যাম করবাত এনুকা জায়গা যাম যত কোনো নাই অকল আমি দুটা আমি দুটাই আর তো জলদি জলদি উলাই লও দুইটা এই জুবি পর আমি ম্যাট লিপস্টিক তো লগাই লম বাট মই ম্যাট লিপস্টিক লওয়ার আগতে মানে ভ্যাসলিন উঠত লই লম তো ভ্যাসলিন তো ললে মানে ভাল আর তো আপনালোক ট্রাই করি সাবো যদি ম্যাট লিপস্টিক লয় তার আগত ভ্যাসলিন তো লই লব তো ইয়া ভ্যাসলিন এয়া ফেসলিংটো লৈ ল'লোঁ তো ইয়াৰ পৰা মেট লিপষ্টিকটো ল'ম তেতিয়া তাৰমানে লিপষ্টিকটো জলদি বেয়া নহয় এয়া হৈ গ'ল আপোনালোকে চাব পাৰে লিপষ্টিকটো মানে ভালকৈ মিলি গৈছে আৰু উঠত তো আপোনালোকে এতিয়া ট্ৰাই কৰিব ভাল লাগিব আপোনালোকে এবাৰ ওচৰৰ পৰা দেখাই দিওঁ হৈ গ'ল মোৰ এতিয়া জুবিক ৰখোঁতে দুই ঘণ্টা লাগিব তাৰমানে মেকআপে নহয় মোৰ হৈ গ'ল আমি দুজনে ওলালোঁ মানে বতৰটো অকণমান ভাল কৰিছে যিহেতু সেয়া আমি দুই গৈ আছোঁ আজি পুৰা ফুৰিম ক'ত যাওঁ নাজানো আমি আজি রিক্সাত উঠি উঠি মানে কত কত যাম না জানো কিন্তু কত যাম আর রিক্সা পালো তো দুইজনিয়া উঠি ললো রিক্সাত এখন আমি গই আছো এয়া বেলতলা বাজার সবজি বাজার কাপড় বাজার সব বাজার কমন টাইম ইয়াতে জাম লাগিল মান দিঘল বাজার খেখে হোৱা নাই আমি মানে এতিয়া সায়েন্স মিউজিয়াম গৈ আছোঁ অকণমান আহি ভাবিলোঁ যে সায়েন্স মিউজিয়াম গ'লে ভাল হ'ব তো তাৰপৰা এবাৰ আহোঁ এয়া আমি আহি পালোঁ সায়েন্স মিউজিয়াম এইফালে জুবিয়ে টিকেট ল'ব গৈছে ইয়াতে ধুনীয়াকৈ লিখাই আছে পাৰ মেম্বাৰ কিমানকৈ কি হয় ইয়াতে মানে সাধাৰণ মানুহৰ 30 টকা হয় আৰু স্কুলৰ ষ্টুডেণ্টবিলাকৰ অকণমান কম হয় আৰু যিবিলাক মানে বিশেষভাৱে সক্ষম লোক তেওঁলোকৰ মানে এণ্ট্ৰি ফিজটো ইয়াতে ফ্ৰী হয় এয়া ভিতৰত সোমালোঁ আমি স্কুলৰ ষ্টুডেণ্টবিলাককো লগ পালোঁ ইয়াতে ভিতৰত সোমালোঁ আমি ইয়াতে মানে ভিতৰত যিমান যি বস্তু আছে ইয়াতে 90% চাইণ্টিফিক বস্তু হয় আৰু চব চায়েন্সৰ লগত ৰিলেটেড বস্তু হয় তো এফালৰ পৰা অকণমান অকণমানকৈ আপোনালোকক দেখাই গৈ থাকিম চাই থাকিব আপোনালোকে স্কুলৰ ষ্টুডেণ্টবোৰ ইয়ালৈ অহাটো বহুত দৰকাৰ হয় মানে ইয়াতে বহুত শিকিব লগা আছে তেওঁলোকৰ তো আহিলে বেছি ভাল হয় ইয়াতে এইটো দেখি মানে মোৰ ক্ৰিছ মুভিখনলৈ মনত পৰিছে ঋতিক ৰোশনৰ মানে বাপেকক এনেকুৱা এটা আইনাৰ ৰুমত বন্দী কৰি ৰাখিছিলে তো সেইটো কথা মনত পৰি গৈছে ইয়াতে মানে কলহটোৰ ওচৰলৈ হাতখন লৈ গ'লে ভিতৰৰ পৰা পানী ওলাই আহে এবাৰ ওপৰলৈও যাওঁ কি কি আছে চাওঁ বাৰু তাতো এইটো মানে কয়লাৰ খনি হয় তো ইয়াৰ ভিতৰত যাব খুজিছিলোঁ বহুত আন্ধাৰ বাবে জুবিয়ে নগ'ল তো মই অকলে অকলে নগ'লোঁ এইটো মানৱ কংকাল হয় বা সৰুতে যেতিয়া আহিছিলোঁ তো এইটোক মই ভূত বুলি ভাবিছিলোঁ
সায়েন্স মিউজিয়াম আহিলে সকলোৱে মানে ইয়াতে এটা ফটো লয়। তো ময়ো ললো। এইটো কুয়া হয়, মানে পুরা কুয়ার দরে বনাই থৈছে। গ্লাস দেখিলে মই নিজকে নাচাম, এইটোতো হবই নোৱাৰে। এইটো মানে গ্লাছৰ ঘৰ হয়, চাৰিওফালে গ্লাছেই। তো নিজকে চাৰিওফালে দেখা পায়, ৰাস্তাটোতো দেখাই নাপায়। তো খেপিয়াই খেপিয়াই গৈ আছোঁ। কিমানবাৰ যে অ'ত খুন্দা খাই খাই কিবাকে খেপিয়াই খেপিয়াই বহুত সময়ৰ মূৰত ফাইনেলি আমি বাহিৰ ওলালোঁ। এইবিলাক সব পাকঘৰৰ সামগ্রী। বহুত গরম লাগিছে, তো ফেন বিচারি আহিছে। দে দে, ভাল লাগছে নে? এয়া মহান মহান ব্যক্তিসকলৰ প্ৰতিমূৰ্তি। এই পানীখিনিত মানে কাছটোৱে মাছকেইটাৰ লগত খেলি আছে। মাছকেইটা ওচৰত আহিলে চাবচোন, মানে খেদি দিয়ে। চাই ভাল লাগিলে ইহঁতক। এতিয়া একুৱেৰিয়ামটোত সোমাওঁ এবাৰ। এৰৱান মাছ, মানে নামবিলাক ওপৰত ধুনীয়াকৈ থোৱা আছে। এৰৱান মাছ, এইটো কিবা অস্কাৰ মাছ, এইটো এলবিনো হাংগাৰ মাছ, আৰু এইটো খলিহনা মাছ লিখা আছে। খলিহনা মাছ দেখিছোঁ, বহুত সৰু দেখোন। এইটো লাইফত আজি ফাৰ্ষ্ট দেখিলোঁ ইমান ডাঙৰ খলিহনা মাছ। কান্দুলি মাছ, এইটো চিতল মাছ, ভাটৌ মাছ, এইটো এঞ্জেল মাছ, এইটো কিবা অলিগেটৰ ফিছ লিখা আছে, এইটো কিবা কাৰ্প মাছ, এইটোতো চবেই চিনিয়ে পাব। পুঠি মাছ একদম, আৰু আমাৰ লোকেল মাছ এইটো, পুঠি। এইটো সোণালী মাছ বুলি লিখাই আছে। এইটো ডিছকাছ মাছ কিবা, এইটো কিবা বাঘ হাংগাৰ মাছ, এইটো ফিডাৰ মাছ। ইয়াতো মানে প্লে'গ্ৰাউণ্ড এখন আছে। প্ৰাক ঐতিহাসিক জীৱ উদ্যান। এই পাৰ্কখনত মানে চব ডাইনাছৰে আছে, আৰু কেংগাৰু আছে, বাট বিভিন্ন প্ৰজাতিৰ সৰু ডাঙৰ ডাইনাছৰ আছে আৰু ইয়াতে। এইটো হাতী, এইকেইটা মানে কাছ হয়। পিছফালে মানে মুকলি ঠাই আছে এইখিনি, তাও ইয়াতে গৈ জিৰাব পাৰি। এইফালে আন্ধাৰো হৈ আহিল, তো জলদি জলদি ওলাওঁ আমি দুয়োজনীয়ে। এইফালে এইখন মানে ধুনীয়াকৈ কাঠৰ দলং বনাই থৈছে, তো দলংখন দেখিবলৈ ভাল লাগে। অকণমান মৌ ধুলনি খেলিলোঁ, যিহেতু ভাল পাওঁ খেলি। যিহেতু 6টা বজাত অফ কৰিব, এতিয়া 5:55 হৈছে আৰু 5 মিনিট আছে, তো জলদি জলদি ওলাই লওঁ ইয়াৰ পৰা। এয়া বাহিৰ ওলাই ল'লোঁ। বাহিৰৰ পৰিৱেশটো একদম চাব লগা পৰিৱেশ, আপোনালোকক দেখাই আছোঁ। লাইটৰ পোহৰৰ বাবে মানে আকাশখন ইমান ধুনীয়া নীলা নীলা দেখা হৈছে। তো চাওকচোন আপোনালোকে ইমান ধুনীয়া। কুঁহিয়াৰৰ ৰস মোৰ খুবেই প্ৰিয়, তো য'তে পাওঁ তাত মই খাওঁৱে, তো ইয়াতো খালোঁ। এতিয়া মানে অকণমান খোজকাঢ়ি খোজকাঢ়ি গৈ আছোঁ। গধূলিৰ ৰাস্তা দেখিবলৈ ভাল লাগিছে বহুত। পেষ্ট্ৰি ল'বৰ বাবে বেকাৰী এখনত সোমালোঁ। খোজকাঢ়ি খোজকাঢ়ি আহি আমি বেলতলা বজাৰ আকৌ পাই গ'লোঁ। বজাৰখন এতিয়ালৈ শেষ হোৱা নাই। ইয়াতো মানে মই নাৰ্চাৰী এখন পাইছিলোঁ, তো ফুল চালোঁ। ইমান বেছি দাম নাছিলে, বাট মই আমাৰ ঘৰত গোটেইখিনি সেই ফুল থকা বাবে মই নানিলোঁ তাৰ পৰা ফুল। বেলতলা বজাৰখন সঁচাকৈ বহুত ডাঙৰ হয়, মানে আৰু যি লাগে তাকে পোৱা যায় ইয়াতে। এয়া আমি আহি পালোঁৱে, আৰু অকণমান আছে। জুবিয়ে দোকানত কিবা ল'ব সোমাইছে, তো মই বাহিৰত ৰখি আছোঁ। গুৱাহাটী আহিলে মানে ৰাস্তা পাৰ হোৱা কামটোৱে মই বহুত বেয়া পাওঁ, আৰু বহুত, আৰু এইটো একদম আৰু মোৰ বেয়া পোৱা কাম। আৰু গৰমে গৰমে আহি পালোঁ আমি ঘৰ। তো ভিডিঅ'টো আজি ইয়াতে শেষ কৰোঁ। 1 মিনিট আপোনালোকক এটা বস্তু দেখাই আছোঁ। মই যে কৈছিলোঁ লিপষ্টিকটোৰ কথা, তো চাব পাৰে, লিপষ্টিকটো ধুনীয়া হৈ আছে। তো আপোনালোকক ট্ৰাই কৰিব এনেকৈ এবাৰ। ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পায়, লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। তো আজিলৈ বাই।